Oya ghunore potharot boka dhane ringiyai soraye kutiyai khai jiyori buwari gitore zauri ulahote nachi bagi jai ozae aita kasi koni otate akou jili koni ulahote nachi bagi jai ulahote nachi bagi jai soraye kutiyai khai jiyori buwari gitore zauri ulahote nachi bagi jai ozae aita kasi koni otate akou jili koni ulahote nachi bagi jai ulahote nachi bagi jai ahone koriyai ane bhogalir bhogor botora আৰু উৰুকাৰ প্ৰাকখনত ভগালী বিহুৰ প্ৰাকখনত যে আঘোনৰ সোণালী পথাৰ এই আঘোনৰ সোণালী পথাৰত এতিয়া ধান কটাত ব্যস্ত হৈ পৰিছে গয়া ৰাইজ মই এতিয়া উপস্থিত আছো কৃষ্ণাৰ নিকটৱৰ্তী যি ঢাইগাঁও খৰিয়াপাৰা পথাৰত আৰু এই খৰিয়াপাৰা গাঁৱত দেখিবলৈ পাইছে 150ৰো অধিক লোক ওলাই আহি সমূহীয়াভাৱে ধান কাটিছে যিহেতু আঘোনৰ বতৰ আঘোনত সোণালী হৈ পৰিছে ধাননি আৰু বাৰিষা অতি কষ্টৰে কৰা খেতিডৰা এতিয়া সোণালী হৈ পৰিছে আৰু মোৰ সহযোগী সেই সামগ্ৰিক যি দৃশ্য সেয়া আপোনালোকক দেখুৱাব আপোনালোকক প্ৰত্যক্ষ কৰাব এনেধৰণে আচলতে ঢাইগাঁও অঞ্চলত দেখিবলৈ পোৱা গৈছে যি খৰিয়াপাৰা অঞ্চল আছে যি পথাৰ আছে এই পথাৰত সমূহীয়াভাৱে কৃষকসকলে ধান কাটিছে আৰু বাৰিষা অতি কষ্টৰে যি খেতি কৰিছিলে যি সপোন ৰচিছিলে ভাওনৰ পথাৰত বোকাময় পথাৰত যি সপোন ৰচিছিলে সেই সপোনবোৰ এতিয়া পূৰ্ণতা হৈছে আৰু এই পূৰ্ণতা হোৱা এই সপোনবোৰ নি পেলাই ভঁৰাল শুৱনি কৰিব এইসকল লোকে আৰু গোৱালপাৰা জিলাখনত যিধৰণে হাতী মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিছে হাতীয়ে আঘোনৰ পকা ধান খাই তহিলং কৰিছে কিন্তু তৎসত্ত্বেও আমি লক্ষ্মী আদৰিব লাগিব আঘোনত ধান আমি কাটিবই লাগিব আৰু সামগ্ৰিক যি দৃশ্য মোৰ সহযোগীক প্ৰথমে মই দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ গোটেই পথাৰখন আচলতে কৃষকে গিজগিজাই আছে কাঁচিৰ যি খিচ খিচ শব্দ আচলতে ৰজন জনাই পৰিছে সমগ্ৰ এই ঢাইগাঁও যিখন খৰিয়াপাৰা পথাৰ আছে এই খৰিয়াপাৰা পথাৰত আৰু মই পোনে পোনে যাবলৈ বিচাৰিম কথা পাতিবলৈ বিচাৰিম কি ক'ব কিমানমান মানুহে আজি ধান কাটিছে আপোনালোকে মোটামুটি 150মান মানুহ হয় আজি বেছি মানে কি এইটো আজি নহয় আজি মেক্সিমাম 40-50 বছৰ হৈ গ'ল এই ছবিগা মানে তেনেকৈ আমি ৰাইজে আবাদ কৰোঁ হয় গান বিৰাট ধুনীয়া গান গাই বুলি জানিছোঁ শুনিছোঁ আমি আপুনি গাঁও চাৰ এনেই আৰু চবে একেলগে ধান কাটি আছে গান চান গাই ফূৰ্তি কৰিলে অকণ ভাল লাগিব আরে পানিয়া মরাই মাস মারি রে আরে সান্দায়া খলিসা রে পানিয়া মরাই মাস মারি রে এ সাপাক এ সুপু এ টেংনা আরো গড়াই মাস রে এ পানিয়া মরাই মাস মারি রে আরে সান্দায়া খলিসা রে পানিয়া মরাই মাছ মারি রে এই আচ্ছা আচ্ছা মই নামৰ দিহা গাইছোঁ আমাৰ মানুহ জীৱনৰ গান অমৰ মহান পক্ষী এনেধৰণে হাঁহি ফূৰ্তি কৰি গান গাই সকলোৱে ধান কাটিছে আঘোনৰ পথাৰত আৰু আঘোনৰ পথাৰত যি কৃষকৰ ব্যস্ততা সেয়া আচলতে সকলোৱে জানে ৰাজ্যখনত কি ধৰণে ব্যস্ততা বাঢ়ে কৃষকৰ কি ক'ব আচলতে আঘোনৰ পথাৰত এনেধৰণে ব্যস্ত হৈ পৰিছে আপোনালোকে হয় খুবেই এটা ধুনীয়া মুহূৰ্ত খৰিয়াপাৰা ৰাইজৰ কাৰণে আজি এটা বিশেষ স্মৰণীয় দিন হিচাপে আমি লৈছোঁ কিয়নো অতীজৰে পৰা এইটো প্ৰথা চলি আহিছে আৰু এই প্ৰথাটোক আমি আজিলৈকে জীয়াই আছোঁ আৰু অদূৰ ভৱিষ্যতে আমি জীয়াই ৰাখিম ধান কেনেকুৱা হৈছে ধান যথেষ্ট পৰিমাণে ভাল হৈছে কৃষকৰ মুখত এটি হাঁহি বিৰিঙি উঠিছে যিটো তোমাৰ আপোনাৰ অশেষ কষ্টৰ ফলত এই খেতিডৰা কৰা হৈছে আৰু এই খেতিডৰা কৰাৰ ফলত আজি লহপহকৈ বাঢ়ি অহা খেতিডৰা আমি গোটেইখিনি ৰাইজে মিলি একত্ৰিত হৈ আমি এইখিনি ব্যৱস্থা কৰিছোঁ চপোৱা ব্যৱস্থা কৰিছোঁ নিশ্চয়কৈ আনন্দৰে ভৰা কৃষকৰ মন কাৰণ বাৰিষা অতি কষ্টৰে কৰা খেতিডৰা এতিয়া লহপহকৈ বাঢ়িছে ধান যথেষ্ট ভাল হৈছে ভবাতকৈও ধান ভাল হৈছে যদিও গোৱালপাৰা জিলাত কিছু কিছু পথাৰত বন্যহস্তিয়ে ধান খাই তহিলং কৰিছে কিন্তু এইখন পথাৰত বন্যহস্তি অহা নাই আৰু ধান যথেষ্ট পৰিমাণে ভাল হৈছে সেইটো কাৰণে গান গাই নাচি বাগি তেখেতসকলে সংগতি চপাইছে আৰু মই ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে এই আঘোনে
কঢ়িয়াই আনে ভগালীৰ ভগৰ বতৰা আৰু এই ধান চপাই এনে সোণালী ধান চপাই ভঁৰালত ৰাখিব আৰু উৰুকা নিশা গাঁওবাসীয়ে একেলগে এসাজ খাব আৰু ভগালীৰ প্ৰাকখনত আঘোণৰ পথাৰত এনেধৰণে ব্যস্ততা বাঢ়িছে কৃষক ৰাইজৰ দহৰ বাবে মই আহি চুলাই মোৰ দেশৰ মাটিৰ গান গাবলে সদায় ভাৰতৰে পূৰ্ব দিশৰ সোণালী অসম গৌৰৱে চিয়ৰু জয় অসম জয় অসম আৰে পানীয়া মৰাই মাছ মাৰিৰে আৰে চান্দায়া কলিচাৰে পানীয়া মৰাই মাছ মাৰিৰে এ চাপাক এ চুপু এ টেঙনা আৰু গৰাই মাছ ৰে এ পানীয়া মৰাই মাছ মাৰিৰে আৰে চান্দায়া কলিচাৰে পানীয়া মৰাই মাছ মাৰিৰে এই